নমস্কার পুনৰবাৰ স্বাগতম জনাইছো আপোনাক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোত আমি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ লগতে অসম চৰকাৰৰ 26,441 পদৰ পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ কেইটামান সাধাৰণ জ্ঞানৰ প্ৰশ্নোত্তৰ লৈ আহিছোঁ। গতিকে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহকচোন। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, হু ইজ দ্য হেড অফ ষ্টেট একৰ্ডিং টু দ্য কনষ্টিটিউশ্যনছ অফ ইণ্ডিয়া। ভাৰতীয় সংবিধান অনুসৰি ৰাজ্যৰ মুৰব্বী কোন? ইয়াৰ উত্তৰ হ'ব এ, ভাৰতীয় সংবিধান অনুসৰি ৰাজ্য এখনৰ মুৰব্বী হ'ল ৰাজ্যপাল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য টলেষ্ট ষ্টেচু ইন ইণ্ডিয়া? ভাৰতৰ আটাইতকৈ ওখ মূৰ্তিটোৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব চি, ভাৰতৰ আটাইতকৈ ওখ মূৰ্তিটোৰ নাম হ'ল ষ্টেচু অফ ইউনিটি। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ইজ দ্য ফাৰ্ষ্ট বলাৰ টু টেক 50 wickets ইন ক্ৰিকেট ৱৰ্ল্ড কাপ? বিশ্বকাপ ক্ৰিকেটত 50টা উইকেট লাভ কৰা প্ৰথম বলাৰজনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব চি, বিশ্বকাপ ক্ৰিকেটত 50টা উইকেট লাভ কৰা প্ৰথম বলাৰজনৰ নাম হ'ল পাকিস্তানৰ ৱাছিম আকৰাম। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট বেটাৰ টু স্ক'ৰ 1000 runs ইন ক্ৰিকেট ৱৰ্ল্ড কাপ? বিশ্বকাপ ক্ৰিকেটত 1000 run কৰা প্ৰথম বেটাৰজনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব ডি, বিশ্বকাপ ক্ৰিকেটত 1000 run কৰা প্ৰথম বেটাৰজনৰ নাম হ'ল ৱেষ্ট ইণ্ডিজৰ ছাৰ ফিবিয়ান ৰিচাৰ্ডছ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ৱাজ দ্য নেম অফ দ্য ফাৰ্ষ্ট পাৰ্চন টু ৱাক অন দ্য মুন? চন্দ্ৰপৃষ্ঠত খোজ দিয়া বিশ্বৰ প্ৰথম ব্যক্তিজনৰ নাম কি আছিল? ইয়াৰ উত্তৰটো হ'ব বি, চন্দ্ৰপৃষ্ঠত খোজ দিয়া বিশ্বৰ প্ৰথম ব্যক্তিজনৰ নাম আছিল নীল আৰ্মষ্ট্ৰং। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱেন ৱাজ হকী ফাৰ্ষ্ট ইনক্লুডেড ইন দ্য অলিম্পিকছ? হকী খেল কেতিয়া অলিম্পিকত প্ৰথম অন্তৰ্ভুক্ত হৈছিল? ইয়াৰ উত্তৰটো হ'ব চি, হকী খেল 1908 চনত প্ৰথম অলিম্পিকত অন্তৰ্ভুক্ত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য কেপিটেল অফ গুজৰাট? গুজৰাটৰ ৰাজধানীৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব এ, গুজৰাটৰ ৰাজধানীৰ নাম হ'ল গান্ধীনগৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অফ দ্য ফেমাছ আছামিজ মেগজিন জোনাকী? প্ৰসিদ্ধ অসমীয়া আলোচনী জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, প্ৰসিদ্ধ অসমীয়া আলোচনী জোনাকীৰ প্ৰথম সম্পাদক আছিল চন্দ্ৰকুমাৰ আগৰৱালা। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ইন হুইচ ইয়াৰ ৱাজ দ্য মেগজিন জোনাকী ফাৰ্ষ্ট পাব্লিছড? কিমান চনত জোনাকী আলোচনীখন প্ৰথম প্ৰকাশ পাইছিল? ইয়াৰ উত্তৰটো হ'ব চি, 1899 চনত জোনাকী আলোচনীখন প্ৰথম প্ৰকাশ পাইছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট গ্ৰেজুৱেট এণ্ড বেৰিষ্টাৰ অফ আছাম? অসমৰ প্ৰথম স্নাতক আৰু বেৰিষ্টাৰ কোন আছিল? ইয়াৰ উত্তৰ হ'ব ডি, অসমৰ প্ৰথম স্নাতক আৰু বেৰিষ্টাৰ আছিল আনন্দৰাম বৰুৱা। ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে অসম চৰকাৰৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ তথা অসম চৰকাৰৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ 26,441 পদৰ লগতে অসমৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ প্ৰস্তুত কৰি উলিওৱা 23শতকৈও অধিক প্ৰশ্নযুক্ত অসমৰ সাধাৰণ জ্ঞানৰ PDF ই-বুকখন ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোৰ দ্বাৰাই 86% ৰেহাই মূল্যত ডাউনলোড কৰি ল'ব পাৰে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ফৰ হুইচ মুভি ডক্টৰ ভূপেন হাজৰিকা গট নেশ্যনেল এৱাৰ্ড ফৰ বেষ্ট মিউজিক ডাইৰেকশ্যন? কোনখন চিনেমাৰ বাবে ডক্টৰ ভূপেন হাজৰিকাই শ্ৰেষ্ঠ সংগীত পৰিচালনাৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল? ইয়াৰ উত্তৰ হ'ব বি, চামেলি মেমচাব চিনেমাখনৰ বাবে ডক্টৰ ভূপেন হাজৰিকাই শ্ৰেষ্ঠ সংগীত পৰিচালনাৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ দ্য পাৰ্চন হু ৰিচিভ দ্য আছাম বৈভৱ এৱাৰ্ড? অসম বৈভৱ বঁটা লাভ কৰা ব্যক্তিগৰাকীৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব এ, অসম বৈভৱ বঁটা লাভ কৰা ব্যক্তিগৰাকীৰ নাম হ'ল ৰতন টাটা।
यार पिशर प्रश्न तो होल इन हुईच यार दिद लाभलीना बरगोहाई वन द अर्जुन अवार्ड लाभलीना बरगोहाईये किमान सनत अर्जुन बटा लाभ करिबोलै सक्षम होइसिल यार उत्तर तो हबसि लाभलीना बरगोहाईये 2020 सनत अर्जुन बटा लाभ करिबोलै सक्षम होइसिल यार पिशर प्रश्न तो होल व्हाट स्पोर्ट इज लाभलीना बरगोहाई इनवॉल्वड इन लाभलीना बरगोहाई की खेलर लगत जड़ित यार उत्तर तो हबो बी लाभलीना बरगोहाई बॉक्सिंग खेलर लगत जड़ित यार पिसर प्रश्न तो होल दा अर्जुन अवार्ड इज अवार्डेड इन व्हिच फील्ड अर्जुन बटा कोनटो क्षेत्रत प्रदान करा होय यार उत्तर तो हबो ए अर्जुन बटा क्रीडार क्षेत्रत प्रदान करा होय यार पिसर प्रश्न तो होल हु इज द फर्स्ट असामिस एथलीट टू विन द अर्जुन अवार्ड अर्जुन बटा लाभ करा प्रथम अखमिया खेलुय गोराकी कोन यार उत्तर तो हबो बी अर्जुन बटा लाभ करा प्रथम अखमिया खेलुय गोराकी होल भोगेश्वर बरुआ यार पिसर प्रश्न तो होल इन व्हिच इयर डिड भोगेश्वर बरुआ वन द अर्जुन अवार्ड भोगेश्वर बरुआ किमान सनत अर्जुन बटा लाभ करिबोलै सक्षम होइसिल यार उत्तर तो हबो सी भोगेश्वर बरुआ 1966 सनत अर्जुन बटा लाभ करिबोलै सक्षम होइसिल यार पिसर प्रश्न तो होल हाउ मच मनी इज अवार्डेड इन द अर्जुन अवार्ड इन एडिशन टू ए ब्रॉन्ज स्टेचू अफ द ग्रेट हिरो अर्जुन अर्जुन बटात महावीर अर्जुनर एटा ब्रॉन्जर मूर्तिर उपरियो किमान टका प्रदान करा होय यार उत्तर तो हबो सी अर्जुन बटात महावीर अर्जुनर एटा ब्रॉन्जर मूर्तिर उपरियो 15 लाख टका प्रदान करा होय यार पिसर प्रश्न तो होल इन व्हिच इयर वाज द प्राइज मनी फॉर द अर्जुन अवार्ड इनक्रीज फ्रॉम आरएस 5 लाख टू रुपीस 15 लाख किमान सनत अर्जुन बटार बाबे पुरस्कारर धन 5 लाख टकार परा 15 लाख टका लय वृद्धि करा होइसे यार उत्तर तो हबो बी 2020 सनत अर्जुन बटार बाबे पुरस्कारर धन 5 लाख टकार परा 15 लाख टका लय वृद्धि करा होइसे यार पिसर प्रश्न तो होल हु इज द फर्स्ट आसामिस एथलीट टू विन द मेजर ध्यानचंद खेल रत्न अवार्ड मेजर ध्यानचंद खेल रत्न बटा लाभ करा अखमिया खेलुय गराकी कोन यार उत्तर तो हबो दि मेजर ध्यानचंद खेल रत्न बटा लाभ करा अखमिया खेलुय गराकी होल लाभलीना बरगोहाई यार पिसर प्रश्न तो होल इन व्हिच इयर डिड लाभलीना बरगोहाई रिसीव द मेजर ध्यानचंद खेल रत्न अवार्ड किमान सनत लाभलीना बरगोहाईये मेजर ध्यानचंद खेल रत्न बटा लाभ करिसिल यार उत्तर तो हबो सी 2021 सनत लाभलीना बरगोहाईये मेजर ध्यानचंद खेल रत्न बटा लाभ करिबोलै सक्षम होइसिल यार पिसर प्रश्न तो होल व्हाट वाज द फॉर्मर नेम अफ द मेजर ध्यानचंद खेल रत्न अवार्ड मेजर ध्यानचंद खेल रत्न बटार पूर्वर नाम कि आसिल यार उत्तर तो हबो बी मेजर ध्यानचंद खेल रत्न बटार पूर्वर नाम आसिल राजीव गांधी खेल रत्न बटा यार पिसर प्रश्न तो होल हाउ मेनी इयर्स हेज द अर्जुन अवार्ड बी अवार्डेड किमान सनर परा अर्जुन बटा प्रदान करि अहा होइसे यार उत्तर तो हबो बी 1961 सनर परा अर्जुन बटा प्रदान करि अहा होइसे यार पिसर प्रश्न तो होल हाउ मेनी इयर्स हेज द गवर्नमेंट अफ आसाम हेज बीन अवार्डिंग द श्रीमंत शंकरदेव अवार्ड किमान सनर परा अहम सरकारे श्रीमंत शंकरदेव बटा प्रदान करि आहिसे यार उत्तर तो हबो डी 1986 सनर परा अहम सरकारे श्रीमंत शंकरदेव बटा प्रदान करि आहिसे यार पिसर प्रश्न तो होल हु वाज द फर्स्ट आसामिस पर्सन टू रिसीव द संगीत नाटक एकेडमी अवार्ड সংগীত নাটক একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া ব্যক্তিগৰাকী কোন ইয়াৰ উত্তৰটো হ'ব বি সংগীত নাটক একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া ব্যক্তিগৰাকী হ'ল মিত্ৰদেৱ মহন্ত ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল ইন হুইচ ইয়াৰ ডিড মিত্ৰদেৱ মহন্ত ৰিচিভ দ্য সংগীত নাটক একাডেমী এৱাৰ্ড
কিমান চনত মিত্রদেব মহন্তই সংগীত নাটক একাডেমি বঁটা লাভ কৰিছিল ইয়াৰ উত্তৰটো অৱশ্যে 1961 চনত মিত্রদেব মহন্তই সংগীত নাটক একাডেমি বঁটা লাভ কৰিছিল ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহলে ভিডিওটোত এটা লাইক কমেন্ট আৰু ভিডিওটো শেয়ার কৰি দিব আৰু আগলৈ এনে ধৰণৰ ভিডিও পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি কাখতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেনেহলে আজিলৈ ইমানেই আকৌ লগ পাম আপোনালোকক এটা নতুন ভিডিওৰ হৈতে ধন্যবাদ